নমস্কাৰ সকলোকে হাইস্কুল মেথ এণ্ড ছাইন্সলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ অধ্যায় এঘাৰ প্ৰাণী আৰু উদ্ভিদৰ পৰিবহণতন্ত্ৰ এই পাতটোৰ প্ৰশ্নোত্তৰকেইটা এতিয়া এক নম্বৰ দিয়া আছে এক নং স্তম্ভৰ লগত দুই নং স্তম্ভ মিলোৱা এক নং স্তম্ভৰ প্ৰথমটো দিয়া আছে পত্ৰ ৰন্ধ আমি চাওঁ যে দুই নম্বৰ স্তম্ভৰ কাৰ লগত মিলে প্ৰথম দি আছে পানী শোষণ নহয় প্ৰচ্ছেদন ইয়াৰ লগত মিলিব কিয়নো তোমালোকে মনত ৰাখিবা যে পত্ৰ ৰন্ধৰ মাজেৰে প্ৰচ্ছেদন প্ৰক্ৰিয়াৰ দ্বাৰা পানী বাষ্্পীভূত হয় সেয়েহে আমি পত্ৰ ৰন্ধক মিলাম প্ৰচ্ছেদনৰ লগত দুই নম্বৰ জাইলেম তোমালোকে এটা শব্দ মনত ৰাখিবা জা পানী অৰ্থাৎ জা মানে জাইলেমে পানী পৰিবহণ কৰে সেয়েহে আমি লিখিলোঁ জাইলেমটো মিলাম কাৰ লগত পানী পৰিবহণৰ লগত দি চুলি শিপা ই মিলিব এই লগত পানী শোষণৰ লগত আৰু ফ্লুৱেম সি কি কৰিব আহাৰ পৰিবহণ কৰিব ই মিলিব চিৰ লগত এনেদৰে স্তম্ভ একৰ লগত স্তম্ভ দুই মিলিও আহিলে তোমালোকে মিলাব পাৰিবা দুই নম্বৰটো হৈছে খালী ঠাই পূৰ কৰা এতিয়া মই যি ৰঙা চিঞিদি লিখি থৈছোঁ সেয়া খালী ঠাই পূৰাই থোৱা আছে এক নম্বৰ আছিলে ডেছৰ দ্বাৰা হৃদযন্ত্ৰৰ পৰা তেজ শৰীৰৰ বিভিন্ন অংশলৈ পৰিবাহিত হয় প্ৰথম খালী ঠাইত লিখিছোঁ ধমনী তো দেখা পাইছা ৰঙা চিঞৰিয়ে লিখা ধমনী দুই নম্বৰ ডেছ কোষত হিমগ্ল'বিন পোৱা যায় খালী ঠাইত লিখিছোঁ আমি লোহিত ৰক্ত অৰ্থাৎ লোহিত ৰক্ত কোষত হিমোগ্লবিন পোৱা যায় তিনি নম্বৰ ধমনী আৰু শিৰাবোৰ ডেছ জালিকাৰ দ্বাৰা সংলগ্ন খালী ঠাইত আমি লিখিছোঁ কৈশিক চাৰি নম্বৰ হৃদয়ন্ত্ৰৰ সুসংহত প্ৰসাৰণ আৰু সংকোচনক ডেছ বোলা হয় খালী ঠাইত লিখিছোঁ হৃদস্পন্দন এই হৃদস্পন্দন বানানটো তোমালোকে ভালদৰে চাই ল'বা কাৰণ আমাৰ খালী ঠাইত এটা শব্দৰ ওপৰতে বা বানানটোৰ ওপৰতে এক নম্বৰ দিব যদি কিন্তু বানান ভুল কৰা নম্বৰটো নাপাবা পাঁচ নম্বৰ মানুহৰ প্ৰধান বৰ্জিত দ্ৰব্য হ'ল খালী ঠাইত লিখিছোঁ ইউৰিয়া ছয় নম্বৰটো আছে ঘামত পানী আৰু ডেছ থাকে আমি খালী ঠাইত লিখিছোঁ নিমখ সাত নম্বৰ জুলীয়া অৱস্থাত বৃককই অপসাৰণ কৰা বৰ্জিত দ্ৰব্যক ডেছ বোলা হয় আমি লিখিছোঁ মূত্ৰ বোলা হয় আঠ নম্বৰ শুষন্তানৰ জৰিয়তে পানী গছৰ পাত গছৰ উচ্চতালৈ পৰিবহণ হোৱাৰ কাৰণ হ'ল খালী ঠাইত লিখিছোঁ প্ৰচ্ছেদন তিনি নম্বৰ শুদ্ধ উত্তৰটো বাছি উলিওৱা উদ্ভিদত পানী পৰিবহণ হয় আমি অকণমান আগতে শিকিছিলোঁ যে যা পানী অৰ্থাৎ জাইলেমে পানী পৰিবহণ কৰে সেয়েহে পানী পৰিবহণ কৰাৰ দ্বাৰা বুলি লিখি আমি প্ৰথম যিটো অপশ্যন আছে সেইটোৱে হয় জাইলেম বাকী ফ্ল'ৱেম চাওঁ ই নহয় পট্টৰন্ধ নহয় চুলি শিপা নহয় শুদ্ধ উত্তৰটো হ'ব জাইলেম শিপাৰ দ্বাৰা পানীৰ শোষণ বৃদ্ধি কৰিব পাৰি যদিহে উদ্ভিদক ৰখা হয় এক নম্বৰ দিছে ছাঁত দুই নম্বৰ কম পোহৰত তিনি নম্বৰ ফেনৰ তলত চাৰি নম্বৰ পলিথিন মোণাৰে ঢাকি থলে আমি শুদ্ধ উত্তৰটোত চিন্তিম ফেনৰ তলত কিয় যে ফেনৰ তলত থ'লে বাষ্্পীভৱনৰ হাৰ বাঢ়ে আৰু বাষ্ষ্পীভৱন বাঢ়িলে কি হয় উদ্ভিদৰ শিপাই বেছিকৈ পানী শুহি লয় চাৰি নম্বৰ উদ্ভিদ বা প্ৰাণীৰ উপাদানসমূহৰ পৰিবহণৰ কিয় প্ৰয়োজন ব্যাখ্যা কৰা উত্তৰটো লিখিছোঁ উদ্ভিদ বা প্ৰাণীৰ উপাদানসমূহৰ পৰিবহণৰ প্ৰয়োজন কাৰণ মই চব পইণ্ট ৱাইজত লিখিছোঁ পৰীক্ষাত তোমালোকেও এনেদৰে পইণ্ট ৱাইজ লিখিবা জীৱৰ প্ৰয়োজনীয় পানী আৰু খাদ্যসমূহ শৰীৰৰ বিভিন্ন অংশলৈ পৰিবহণ কৰিব লগা হয় আৰু দ্বিতীয়তে আমি লিখিছোঁ শৰীৰত সৃষ্টি হোৱা অপ্ৰয়োজনীয় দ্ৰব্যসমূহো বৰ্জনৰ বাবে নিৰ্দিষ্ট অংগলৈ পৰিবহণ কৰিব লগা হয় পাঁচ নম্বৰ যদি তেজত অনুচক্ৰিকা নাথাকে তেতিয়া কি হ'ব আমি উত্তৰ লিখিছোঁ তেজত থকা অনুচক্ৰিকাৰ বাবেই তেজ খমলা বান্ধে যদি তেজত অনুচক্ৰিকা নাথাকে তেজ কমলা নাবান্ধিব আৰু কটা অংশৰ পৰা তেজ ওলোৱাটো বন্ধ নহ'ব ছয় নম্বৰ প্ৰশ্ন পত্ৰৰন্ধ কি পত্ৰৰন্ধৰ দুটা কাম উল্লেখ কৰা আমি লিখিছোঁ গছৰ পাতত থকা সৰু সৰু ছিদ্ৰবোৰকে পত্ৰৰন্ধ বোলে দুটা কাম প্ৰথম কামটো হ'ল পত্ৰৰন্ধই বায়ুমণ্ডলৰ লগত গেছ বিনিময় কৰে দুই নম্বৰ হ'ল উদ্ভিদৰ শিপাই শুহি লোৱা অতিৰিক্ত পানীভাগ পত্ৰ ৰন্ধই বাষ্ষ্প আকাৰে বায়ুমণ্ডলত এৰি দিয়ে সাত নম্বৰ প্ৰশ্ন প্ৰচ্ছেদনে উদ্ভিদৰ প্ৰয়োজনীয় কাম কৰেনে ব্যাখ্যা কৰা আমি লিখিছোঁ কৰে প্ৰয়োজনীয় কামবোৰ হ'ল এক নম্বৰ প্ৰচ্ছেদনে গছজোপা শীতল কৰি ৰাখে দুই নম্বৰতে প্ৰচ্ছেদনৰ বাবে জাইলেম নলিকাত শোষণ বলৰ সৃষ্টি হয় যিয়ে ওখ গছৰ বহু উচ্চতলৈ পানী পৰিবহণ কৰিব পাৰে আঠ নম্বৰ তেজৰ উপাদানসমূহ কি কি আমি উত্তৰ লিখিছোঁ তেজৰ উপাদানসমূহ হ'ল তোমালোকে মনত ৰাখিবা চাৰিটা উপাদান থাকে কি কি প্লাজমা লোহিত ৰক্ত কোষ চেটৰ ৰক্ত কোষ আৰু অনুচক্ৰিকা ন নম্বৰ প্ৰশ্নটো অলপ দীঘলীয়া আমি সিফালে লিখিছোঁ দহ নম্বৰটো চাম কিহে তেজৰ ৰঙা ৰং প্ৰদান কৰে উত্তৰ লিখিছোঁ হিমগ্ল'বিনে বা তোমালোকে লোহিত ৰক্ত কোষত থকা হিমগ্ল'বিনে বুলি লিখিব পাৰিবা ন নম্বৰ শৰীৰৰ সকলো অংশৰ পৰা চৰি সকলো অংশৰ বাবে তেজৰ কিয় প্ৰয়োজন এতিয়া আমি লিখিছোঁ শৰীৰৰ সকলো অংশৰ বাবে তেজৰ প্ৰয়োজন কাৰণ তেজে কেইটামান বিশেষ কাম কৰে চোৱা তেজে হজম হোৱা খাদ্য কণাসমূহ ক্ষুদ্ৰান্তৰ পৰা শৰীৰৰ বিভিন্ন অংশলৈ কঢ়িয়াই দুই নম্বৰতে লিখিছোঁ তেজে হাওঁফাওঁৰ পৰা অক্সিজেন শৰীৰৰ কোষবোৰলৈ কঢ়িয়াই আৰু খাদ্য কণিকাৰ জাৰণ ঘটি শক্তি উৎপন্ন হয় তিনি নম্বৰতে লিখিছোঁ তেজে শৰীৰত উৎপন্ন হোৱা অপ্ৰয়োজনীয় দ্ৰব্য যেনে কাৰ্বন ডাই অক্সাইড ইউৰিয়া আদিবোৰ দেহৰ পৰা বৰ্জন কৰায় এতিয়া এঘাৰ নম্বৰ প্ৰশ্নটো চাম হৃদযন্ত্ৰৰ কাৰ্য বৰ্ণনা কৰা এতিয়া আমি হৃদযন্ত্ৰৰ কাৰ্য প্ৰথম লিখিছোঁ হৃদযন্ত্ৰটোৱে এটা পাম্পৰ দৰে কাম কৰে ই অবিৰতভাৱে স্পন্দন কৰি তেজৰ লগতে অন্যান্য দ্ৰব্যসমূহ শৰীৰৰ বিভিন্ন ঠাইলৈ পঠিয়াই মানুহৰ হৃদযন্ত্ৰটো চাৰিটা কোঠালিযুক্ত মনত ৰাখিবা হৃদযন্ত্ৰৰ কোঠালিৰ বেৰবোৰে অক্সিজেনযুক্ত তেজ আৰু কাৰ্বন ডাই অক্সাইডযুক্ত তেজ মিহলি নোহোৱাকৈ ৰাখে হৃদয়ন্ত্ৰৰ ওপৰৰ কোঠালি দুটাক্ৰমে সোঁঅলিন্দ আৰু বাওঁ অলিন্দ বোলে তলৰ কোঠালি দুটাক্ৰমে সোঁ নিলয় আৰু বাওঁ নিলয় বোলে এতিয়া আমি চাওঁ হৃদযন্ত্ৰটো আমি এই হৃদযন্ত্ৰটোত চৰি এইটো হৃদযন্ত্ৰটো আমি চাৰিটা কোঠালি দেখা পাম এনেদৰে এইটো হ'ল সোঁ অলিন্দ বাওঁ অলিন্দ সোঁ নীলয় বাওঁ নিলয় এতিয়া আমি হৃদযন্ত্ৰৰ কাৰ্যপ্ৰণালী চাম পৰীক্ষাত তোমালোকে কাৰ্যপ্ৰণালীটো লিখি ছবিটো নে আঁকিলেও হ'ব যদি ছবি আঁকা বুলি কয় তেতিয়াহে ছবিটো আঁকিবা এতিয়া আমি কেনেদৰে হয় প্ৰথম চাই লওঁ ছবিটোৰ জৰিয়তে যে দুডাল শীৰা আছে ঊৰ্ধ মহাশিৰা আৰু নিম্ন মহাশিৰা এই দুডালতে কি হ'ব কাৰ্বন ডাই অক্সাইড সমৃদ্ধ তেজ সোমাই আহিব সোঁ অলিণ্ডত সোমাব সোঁ অলিণ্ডৰ পৰা কমে সোঁ নিলয়ত সোমাব সোঁ নিলয়ৰ পৰা চাপ প্ৰয়োগ কৰাৰ ফলত ক্লোম' ধমনীয়েদি হাওঁফাওঁলৈ ওলাই যাব দ্বিতীয়তে হাওঁফাওঁৰ পৰা ক্লোম' শিৰাই দি অক্সিজেনযুক্ত তেজ সোমাই আহিব বাওঁ অলিণ্ডত সোমাব বাওঁ অলিণ্ডৰ পৰা বাওঁ নিলয়লৈ যাব অলিণ্ডৰ বেৰখন যিহেতু বন্ধ হৈ যাব ঘূৰি যাব নোৱাৰিব বাওঁ নীলয়ৰ বেৰখন যথেষ্ট ডাঠ ই চাপ প্ৰয়োগ কৰাৰ ফলত সেই তেজখিনি মহা ধমনীয়েদি শৰীৰৰ বিভিন্ন অংশলৈ ওলাই যাব তাকে আমি লিখিছোঁ এনেদৰে শৰীৰৰ বিভিন্ন অংশৰ পৰা শিৰাৰে অহা কাৰ্বন ডাই অক্সাইড সমৃদ্ধ তেজ সোঁ অলিণ্ডত প্ৰৱেশ কৰে সোঁ অলিণ্ডৰ পৰা সোঁ নিলয়ত প্ৰৱেশ কৰে আৰু ইয়াৰ বেৰৰ সংকোচনৰ ফলত তেজ হাওঁফাওঁলৈ যায় আনহাতে ক্লোম'শিৰাই অক্সিজেন সমৃদ্ধ তেজ হৃদযন্ত্ৰৰ পৰা কঢ়িয়াই আনে সেই তেজ আহি বাওঁ অলিণ্ডত তাৰ পাছত বাওঁ নিলয়ত সোমাই হৃদযন্ত্ৰৰ বেৰৰ উচ্চ চাপৰ ফলত শৰীৰৰ বিভিন্ন অংশলৈ তেজ পাম্প কৰি পঠিয়াই বাৰ নম্বৰ বৰ্জিত দ্ৰব্য দেহৰ পৰা উলিয়াই দিয়াটো কিয় প্ৰয়োজন উত্তৰটো লিখিছোঁ জীৱকোষত উৎপন্ন হোৱা বৰ্জিত দ্ৰব্যবোৰ শৰীৰৰ বাবে বিষাক্ত সেয়েহে এই দ্ৰব্যবোৰ দেহৰ পৰা উলিয়াই দিয়াটো প্ৰয়োজন তেৰ নম্বৰ মানুহৰ ৰেচন তন্ত্ৰৰ এখন ছবি আঁকা আৰু তাৰ বিভিন্ন অংশসমূহ চিহ্নিত কৰা তেতিয়াহ'লে এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন ছবিটো তোমালোকে ঘৰত প্ৰেক্টিছ কৰিবা এনেদৰে যে আমি হৃদযন্ত্ৰৰ চৰি ৰেচন তন্ত্ৰৰ ছবিটোত দুটা বৃক্ষ থাকিব মূত্ৰ নলী থাকিব এটা মূত্ৰাশয় থাকিব মূত্ৰ পথ থাকিব আৰু প্ৰস্ৰাৱ দুৱাৰ থাকিব এনেদৰে তোমালোকে ছবিটো ঘৰত প্ৰেক্টিচ কৰিবা এতিয়া মই আশা কৰিছোঁ যিমানখিনি আলোচনা কৰিলোঁ তোমালোকে বুজি পাইছা ইয়াতো যদি কিবা সন্দেহ থাকে কমেণ্ট বক্সত মোক সুধিবা উত্তৰ দিবলৈ মই চেষ্টা কৰিম ধন্যবাদ